এটিটিউড বহুত বেমোৰ এক্সাম দিব গৈছিলো কুৱেশ্যন পেপাৰ চিন কৰি ৰিপ্লাই নিদিলো না কুৱেশ্যন পেপাৰখনৰ এনসাৰ এটাও নাজানো বুলি নকয় তাকে ক'ব নোৱাৰি লাজত এটিটিউড বুলি কৈছে তাৰ বোলে সেইটো এটিটিউড গজব বেজতি হে আৰু বেছি এটিটিউড থাকিলে এনেকুৱাই হয় কুৱেশ্যন যায় কুইশ্যন হৈ গৈছে সেইটো কুইশ্যন বুলি নকয় কুৱেশ্যন বুলি কয় আৰু ভালদৰে পঢ়াত মনোযোগ নিদি ইনষ্টাগ্ৰামৰ ৰিলছ বনাই থাকিবি যা পগৈ অহা বছৰ ভালদৰে এক্সাম দিবি সালা চেৰা বলিয়া টিমুৱা মাইকি পাগল